Friends, welcome back to my channel. This is Debajanis vlogs. মই Debajani পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছো আৰু আজি লৈ আহিছো আপোনালোকৰ বাবে এটা খুবেই সুন্দৰ ভিডিঅ'। আজি এই ভিডিঅ'টো বনাবৰ কাৰণে আপোনালোকৰ ফালৰ পৰা ৰিকুৱেষ্ট আহিছিল, সেইকাৰণে মই ভিডিঅ'টো অকণমান পলম হৈছে যদিও দিবলৈ চেষ্টা কৰিলো। আশা কৰিলো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, স্কিপ নকৰিব আৰু লগতে যিসকল মোৰ চেনেলৰ নতুন ভিউৱাৰ্ছ, প্লিজ ডু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আগলৈও ধুনীয়া ভিডিঅ'ছবিলাক পাই থাকিবলৈ আৰু চাই থাকিবলৈ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ ভিডিঅ'টো কিহৰ ওপৰত আছে আপোনালোকে থাম্বনেইল দেখি ইতিমধ্যে গম পালেই। বহুতে এই ফুলবিধক বাটাৰফ্লাই প্লান্টছ বুলিও কয়, অক্সালিছ ট্ৰাইংগুলাৰিছ বুলিও কয়, নাইবা পাৰ্পল সামৰক বুলিও কয়। তাৰপিছতে বিভিন্ন ধৰণৰ নাম আছে। তাৰ বিষয়ে মই ভিডিঅ'টোত সম্পূৰ্ণকৈ আলোচনা কৰিম। পলম নকৰোঁ, বলক ভিডিঅ'টোলৈ যাওঁ আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই। আৰু কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব। ফ্ৰেণ্ডছ, এজোপা বাটাৰফ্লাই প্লান্ট হয় আৰু মই এই টাবটোত মাত্ৰ এজোপাই ৰুইছিলোঁ আৰু এজোপা ৰোৱাৰ পাছত মানে এটা বাল্ব ৰুইছিলোঁ, তাৰপিছতে ইমানখিনি গ্ৰ' কৰিছে। আপোনালোকক ক'বলৈ পাই ভাল লাগিব যে এইখিনি ৰোৱা মোৰ বেছি দিন হোৱা নাই, প্ৰায় 20 days মান হৈছে, কিন্তু বহুতখিনিয়ে গ্ৰ' কৰিছে। আৰু ইয়াৰ পাতখিনি চাওক, ইয়াতে তিনিখিলা পাত, এনেকুৱা ধৰণৰ তিনিখিলা পাত লগ হৈ এখিলা পাত হয়। কালাৰটো খুব আনকমন আৰু বৰ ধুনীয়া হয়। সাধাৰণতে গছৰ পাতৰ ৰং সেউজীয়া থাকে, যেনেকুৱাই ফুল গছ নহওক কিয়, বেছিভাগেই গ্ৰীণ কালাৰৰ থাকে পাতটো, কিন্তু এয়া চাওক একদম আনকমন হয়, পাৰ্পল কালাৰ আৰু মাজতে অলপ লাইট পাৰ্পল নিচিনা আহিছে, ছাইডৰখিনি আৰু বেছি ডাৰ্ক হয়। এইখিনি যিখিনি আছে জনাবলৈ পাই মোৰ ভাল লাগিছে যে এটা বাল্বৰ পৰা ইমানখিনি গ্ৰ' কৰিছে আৰু ইয়াত সৰু সৰুকৈ কমকৈ হ'লেও এয়া ফুলো আহিছে। চাওকচোন, আৰু প্ৰায় ফুল ফুলিয়ে আছে এজোপা গছত। এইটো এটা ফুল ফুলিছে, এয়া চাওক, প্ৰায়খিনি ফুল ফুলিয়ে আছে। আৰু ভিডিঅ'টো কৰি আছোঁ মই আবেলি সময়ত, সেইকাৰণে এয়া লাহেকৈ আবেলি হোৱাৰ কাৰণে পাতখিনি অলপ এয়া জাপ খাই আহিছে। যেতিয়া আকৌ মৰ্ণিং হ'ব তেতিয়া আকৌ এনেকৈ পাতখিনি খোল খাই আহিব। বহুত ধুনীয়া লাগে এইটো ফুল আৰু খুব ইজিলি আপোনালোকে গ্ৰ' কৰিব পাৰিব, ইমান কষ্ট নহয়। কেতিয়াবা কি হয়, ফুলজোপা মৰি যায়, মৰি গ'লেও আচলতে টাবটোৰ মাটিখিনি পেলাই দিব নালাগে বা ইয়াত আকৌ গজে বেলেগ প্লান্টছ তাত ৰুই দিব নালাগে। তেনে কৰিলে বাল্বছবিলাক মৰি থাকে তলত, বা কেতিয়াবা আকৌ গজিও যায় যদি ভালে থাকে বাল্বছ কেইটা তলত। এইবিলাক ফুল কেতিয়া মৰি যায় হয়তো আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে, সেইকাৰণে মই কৈ দিছোঁ। এইটো ফুল যদি আপোনালোকে অতিমাত্ৰা ৰ'দ দিয়ে তেতিয়াও মৰি যায়, বা অতিমাত্ৰা বৰষুণ পালেও মৰি যায়। মোৰ যিটো ধুনীয়াকৈ টিঙত ৰুইছিলোঁ, হয়তো বহুতে আগতে ভিডিঅ'ত দেখিছিলে, টিঙত ৰোৱা বাটাৰফ্লাইজোপা মানে অতিমাত্ৰা বৰষুণ পোৱাৰ কাৰণে মৰি গৈছিলে। আৰু এতিয়া এই মাটিখিনি আপোনালোকে শুকান দেখিছে, আৰু এই শুকান দেখা মাটিখিনিত মই এতিয়া পানী দিবলৈ হৈ গৈছে। ইয়াত মই পানী দিব লাগিব। আৰু কেতিয়াবা কি হয়, এই ধৰণে যদি এৰি যায়, এই ধৰণে যদি ছিঙি যায়, বা এনেকৈ মাজে মাজে যদি এয়া চক মাজে মাজে যদি এনেকৈ গেলি যায়, তেতিয়াহ'লে এইবিলাক আঁতৰাই দিব লাগে, মানে পাতৰ এনেকুৱা ঠাৰিবিলাক আঁতৰাই দিব লাগে, তেতিয়া ভাল হয়। মানে যিখিনি ধুনীয়াকৈ সজীৱ হৈ আছে, যি আছে সেইখিনি ৰাখি থ'ব লাগে। যিখিনি এনেকৈ গেলি গৈছে বা বেয়া হৈ গৈছে, তেনেকুৱা ধৰণৰ ডালবিলাক আঁতৰাই দিব লাগে ইয়াৰ পৰা। আৰু মোৰ বিশ্বাস আছে, এই যিটো টাব ৰাখিছোঁ মই, এই গোটেই টাবটো এদিন ভৰ্তি হৈ যাব। অলপমান কেয়াৰ ল'ব লাগিব। আৰু ছামাৰত অলপ প্ৰব্লেম হয়, বেছিকৈ পানী পাই থকাৰ কাৰণে গছজোপা মৰি যায়, কিন্তু লাহে লাহে উইণ্টাৰ অহাৰ লগে লগে ইয়াৰ চেহেৰাও ধুনীয়া হয় আৰু এনেকুৱা ফ্লাৱাৰিঙো বহুত বেছি হ'বলৈ ধৰে। মই এইটো এটা কণ্টেইনাৰ আছিলে, কণ্টেইনাৰটো কাটি পেলাই এনেকৈ ৰুই থৈছিলোঁ। এজোপাও যি আছে ইয়াতে মাত্ৰ এটা বাল্ব আছিলে, আৰু লাহে লাহে এয়া চব তলৰ পৰা গ্ৰ' কৰিছে। এজোপাও খুব ধুনীয়া লাগিছে। এইটো এটা মোৰ মলা চৰু এনেই পৰি আছিলে, সেইকাৰণে মই ভাবিলোঁ ইয়াতে বাটাৰফ্লাই প্লান্টছবিলাক ৰুই দিওঁ, খুব ধুনীয়া লাগিব। অৱশ্যে ইয়াত মোক কালাৰ কৰা নহ'ল, কিন্তু কালাৰ কৰিব লাগিব চফা কৰি লৈ পেলাই। ইয়াতে মই 3টা বাল্ব ৰুইছিলোঁ, এয়া চাওক, এই 3টা আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ'ত। আৰু কিছুমান এইজোপাটো ফ্লাৱাৰিং হৈ আছে, এয়া চাওক,
কিছুমান কলি পৰি আছে, কিছুমান ফুলিছে আৰু এইবিলাক নতুন নতুনকৈ পাত ওলাই আহিছে। গছজোপা মৰি গ'ল বুলিয়ে মানে টাবৰ পৰা আঁতৰাই মাটিখিনি পেলাই দিব নালাগে, নাইবা বাল্ববোৰ পেলাই দিব নালাগে। সেই বাল্ববিলাকৰ পৰা আকৌ হয় মই আজি আপোনালোকক ৰুই দেখুৱাম, কেনেকৈ মই ৰুওঁ বা কেনেকৈ কেয়াৰ লওঁ সেই বিষয়ে কৈয়ে আছোঁ। আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো যদি চাই ভাল লাগিছে। এইখিনি মই আৰু অলপ কেয়াৰ ল'ব লাগিব, যিহেতু ছামাৰ জাষ্ট শেষ হ'ব হৈছে আৰু উইণ্টাৰ আহিব হৈছে। এইখিনি সময়ত আপোনালোকে এই প্লাণ্টটো ৰুব পাৰে, উইণ্টাৰত খুব ধুনীয়াকৈ গ্ৰ' কৰে। কাৰণ এই ফুলজোপাই কি হয়, বহুত বেছি ৰ'দ নাইবা বহুত বেছি বৰষুণ পচন্দ নকৰে। পোহৰ পালে হয় বা অলপ পাতলা ৰ'দ আৰু অকণমান পানী পালে এই ফুলজোপা বহুত ধুনীয়াকৈ গ্ৰ' কৰি থাকে। বিশেষকৈ বেছিকৈ পানী পালে গছজোপা মৰি যায়। আৰু ৰ'দত থাকিলেও কি হয়, যদি পানীৰ পৰিমাণটো কমি যায় তেনেহ'লে অলপ পাতবিলাক লেৰেলি পৰি থাকে, নাইবা গছৰ এইবিলাক যিবিলাক গুৰি থাকে গুৰিবিলাক এইবিলাক শুকাই যাবলৈ ধৰে। সেইকাৰণে পানী আৰু ৰ'দ দুয়োটাই ভালদৰে নজৰ দিব লাগে। অৱশ্যে আজি মই এই ভিডিঅ'টো বনাম বুলি ভবা নাছিলোঁ, কিন্তু যিহেতু মই এই ফুলজোপাৰ ৰিপোৰ্টিং কৰিব ওলাইছোঁ, সেইকাৰণে মই আপোনালোকৰ বাবে ভিডিঅ'টো আগবঢ়ালোঁ। আৰু যিগৰাকী সখীয়ে মোক এই ভিডিঅ'টো বনাবৰ কাৰণে ৰিকুৱেষ্ট কৰিছিলে, তেওঁৰ বাবেও এই ভিডিঅ'টো আজি আগবঢ়াইছোঁ। নতুন ভিউৱাৰ্ছসকল বা যিসকলে গাৰ্ডেনিঙৰ কাম নতুনকৈ আৰম্ভ কৰিছে, তেওঁলোকে বিগিনাৰসকলে বহুত ভাল পাব। আৰু এই ফুলটো যেতিয়া বাঢ়ি যায়, ফুলৰ প্লাণ্টছবিলাক যেতিয়া বাঢ়ি যায়, তেতিয়া সঁচাকৈ দেখিবলৈ খুব ধুনীয়া লাগে। যোৱাবাৰ মই এটা বাল্টিত ৰুইছিলোঁ, ইমান ধুনীয়া লাগিছিলে দেখিবলৈ। হয়তো বহুতে মোৰ ভিডিঅ'ত দেখিছিলে। আৰু এইখিনি মই সেই বাল্টিটোৰ পৰাই উঠাই ৰাখিছিলোঁ। এতিয়া বাল্টিত বেলেগ বেলেগ ফুল ৰোৱা হৈছে আৰু চেষ্টা কৰিম মই বাল্টিটো এনেকুৱা এজোপা জীয়াবৰ কাৰণে। আৰু এই বাটাৰফ্লাই প্লাণ্টজোপা জীয়াই ৰাখিবলৈ, গোটেই বছৰটো জীয়াই ৰাখিবলৈ বা সদায় কাৰণে ৰাখিবলৈ, নাইবা বেলেগ বেলেগ টাবত সৰহকৈ গ্ৰ' কৰিবৰ কাৰণে কি কৰিব লাগিব, এই ভিডিঅ'টোত মই আজি উল্লেখ কৰিম। আৰু যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ডু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আগলৈ মোৰ চেনেলত ভিডিঅ'ছবিলাক পাই থাকিবলৈ আৰু চাই থাকিবলৈ। এই প্লাণ্টজোপা আচলতে এনেকুৱা ধৰণৰ আলু থাকে শিপাৰ পৰা, শিপা অংশটোত এনেকুৱা ধৰণৰ আলু থাকে। এয়া চব যিসকলৰ ঘৰত আছে তেওঁলোকেতো জানেই। এয়া যিখিনি টিঙৰ টাবত যিহেতু ৰুই ৰাখিছিলোঁ, তাৰ পৰা আঁতৰাই ৰাখোঁতে নিজেই এয়া পাত হৈ গৈছিলে। ভিডিঅ'টো আগতে কৰিম বুলি ভাবিছিলোঁ, কিন্তু কৰা হোৱা নাছিলে সময়ৰ অভাৱত। আজি সেইকাৰণে নকৰোঁ বুলি ভাবিও কৰি দিছোঁ। আৰু তো এই ফুলজোপা ধুনীয়াকৈ গ্ৰ' কৰিবৰ কাৰণে আমাক যিখিনি বস্তু লাগে সেইখিনি মই আপোনালোকক কৈ দিছোঁ। মাটি লাগে, মাটি অলপ বালিয়া হ'ব লাগে, বালিয়া মাটি। ইয়াত মিক্স কৰি থোৱা আছে বালি আছে, অলপ বালি আৰু অলপ মাটি, লগতে ইয়াত গোবৰো মিক্স কৰা আছিলে। এইটো আচলতে মই বেলেগ এটা টাবৰ পৰা লৈছোঁ, মানে মাটিখিনি, এই মাটিৰ মিশ্ৰণখিনি মই বেলেগ এটা টাবৰ পৰা লৈছোঁ। আৰু ইয়াৰ লগতে মই আৰু এটা বস্তু এড কৰিম। এয়া আচলতে কি হয়, আমাৰ ঘৰৰ ছাদত যিবিলাক শেলুৱৈ গজে, সেই শেলুৱৈবিলাক শুকাই গ'লে যি অংশ থাকে সেই অংশবিলাক হয়, এইবিলাক শুকান শেলুৱৈ হয়। সকলোৰে ঘৰত নাথাকিব, কিন্তু মোৰ ওচৰত আছে, সেইকাৰণে মই আপোনালোকক দি পেলাই দেখুৱাইছোঁ এনেকৈ। এতিয়া আমি দুইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু ফ্ৰেণ্ডছ, এটা কথা ক'ব লাগিব আপোনালোক, ভিডিঅ'টো বনাই থাকোঁতে মানে গধূলি হৈছিলে, যিহেতু কলেজৰ পৰা উভতি অহাৰ পিছতহে এইবিলাক কাম কৰিব পাৰোঁ। মৰ্ণিঙৰ টাইমত এইবিলাক কাম কৰিবলৈ একদম সময় নহয়। সেইকাৰণে আপোনালোকে প্লিজ বেয়া নাপাব যদি পোহৰৰ ব্যৱস্থাটো অলপ কম হৈছে। টাবটো অলপ ডাঙৰ ল'ব পাৰে, যদি সৰহকৈ বা জোপোহাকৈ বুচিকৈ থকাটো বিচাৰে তেনেহ'লে টাবটো আপুনি অকণমান ডাঙৰ ল'ব পাৰে। মই এইটো টাবতে ৰুই দিওঁ। ইয়াতে মাটি দিয়া হৈ গৈছে। শিপাটো গছৰ শিপাখিনি তললৈ যায় আৰু এই পাত যোনফালে ওলায় এইটো চাই লওক। ভিডিঅ'টো চাওকচোন আপোনালোকে ওচৰৰ পৰা, পাত কোনফালৰ পৰা ওলাইছে, পাত ওপৰৰ ফালৰ পৰা ওলাইছে। গতিকে এনেকৈ গুজি দিব লাগিব। এইটো এটা চাওক, এইটো এনেকৈ ওপৰ ফাললৈ দিব লাগিব। এই যে এটা দেখিলে তাৰ পৰাই কেইবাডালো ওলাই আহিব পাত, এইটো এটা ঠিক তেনেকৈ। এইটো এটা।
এইখিনি এনেকৈ দুদিনমান থৈ দিয়াৰ পিছত নিজে নিজে ইয়াৰ পৰা পুলি ওলাবই। আৰু এইখিনি যিখিনি বাকী আছে এইখিনি মই বেলেগ বেলেগ টাবত ৰুই দিম, কিয়নো মই এজোপাতকৈ বেছি হোৱাটো বিচাৰোঁ। আৰু আপোনালোকেও যদি বিচাৰে তেনেহ'লে এইবিলাক ভাঙি অঁতৰাই পেলাই ৰুই দিব পাৰে। এইটো যিহেতু ওপৰফালে আছিলে দেখিছেই, এইটো মাজত লগাই দিছোঁ। এইখিনি একদম কোমল হয়, স্পঞ্জি হয়, একদম কেকৰ দৰে স্পঞ্জি হয়, সেইকাৰণে মই গুজি দিবলৈ সহজ হৈছে। তো এইটোৱেই মেথড, এনেকৈ আপোনালোকে ৰুব পাৰে। আৰু ফ্ৰেণ্ডছ, আপোনালোকক কোৱাৰ দৰে মই আকৌ এই টিংটোত এইখিনি ফুলখিনি ৰুই দিম, দেখিবলৈ খুব ধুনীয়া হয়। ইয়াৰ আগতে মই ইয়াত মাটিকঁঠালৰ ফুল এজোপা ৰুই থৈছিলোঁ, সেইকাৰণে এইজোপাই আচল সৌন্দৰ্যটো পোৱা নাছিলে, আচল যিটো সৌন্দৰ্য পাব লাগিছিলে সেইটো পোৱা নাছিলে যেন অনুভৱ হৈছিলে। তো মই এইবাৰ ভাবিছোঁ এডোখৰকৈ এৰুৱাই গোটেইখিনি ৰুই দিওঁ, কেইবাটাও ৰুই দিওঁ। দুটা টিং হ'ব লাগে, তেতিয়া বেছি ভাল লাগিব। আৰু এনেকুৱা এটা আলুৰ পৰাই ঢেৰ পাত ওলাই আহিব, সেইটো এটা। অলপ ঢাকি দিলে হয়, নিজে নিজে ঢেৰ হৈ যাব। এয়া হৈ গৈছে। অলপ পানী দি দিছোঁ, এয়া বেছিকৈ নিদিলেই হ'ব। আৰু এইকেইদিন অকণমান ছাঁত ৰাখি দিব লাগিব।